বন্ধুসকল, আমি নিশ্চয় সকলোৱে এইটো দেখিছোঁ যে ৰাস্তাত যদি কোনোবা এজন ব্যক্তি এক্সিডেণ্ট হৈ পৰি থাকে, তেন্তে সেই ব্যক্তিজনক মানুহে হস্পিটেললৈ লৈ যাবলৈ ভয় কৰে। কাৰণ সেই সহায় কৰা ব্যক্তিজনকে পুলিচে পোনপ্ৰথমে সোধা পোছা কৰে আৰু হয়তো সেই ব্যক্তিজনে কোৰ্টলৈও অহা যোৱা কৰিবলগীয়া হ'ব পাৰে। আৰু এইবোৰৰ বাবেই বহুতে এনেকুৱা সহায় কৰিবলৈ ভয় কৰে। আৰু সেইকাৰণেই ভাৰত চৰকাৰে এটা স্কিম উলিয়াইছে যিটোৰ নাম হৈছে গুড সমৰিতন। এই আঁচনিখনৰ মতে আপুনি যদি ৰাস্তাত এক্সিডেণ্ট হৈ পৰি থকা এজন ব্যক্তিক হস্পিটেললৈ সময়মতে লৈ যাব পাৰে, দেন আপোনাক এই স্কিমৰ ফালৰ পৰা পুৰস্কাৰ হিচাপে 5,000 টকা প্ৰদান কৰিব। আপুনি আগতে এই আঁচনিখনৰ বিষয়ে জানিছিল নে সেইটো মোক কমেণ্ট বক্সত জনাব। আৰু যদি ভিডিঅ'টো চাই কিবা ভাল পালে বা ভিডিঅ'টোৰ পৰা কিবা জানিব পাৰিলোঁ, দেন ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। থেংক ইউ, বাই বাই, টেক কেয়াৰ।